2024 চনত আমাৰ কিয় লাগে? যত লোকসভাৰ সমষ্টি নাবাঢ়িব, যত বিধানসভাৰ সমষ্টি নাবাঢ়িব, যত জনসংখ্যাৰ ভোটাৰ যিটো সীমা সেইটো একেই থাকিব, কোনো ধৰণৰ পৰিৱৰ্তন নহয়, এতিয়া এইটো প্ৰয়োজন কিহৰ? যদিও কোৱা হৈছে যে এইটো খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষা কৰিবৰ কাৰণে এইটো ডিলিমিটেশ্যন কৰি থকা হৈছে, কিন্তু আমি বাস্তৱ ক্ষেত্ৰত আচলতে কি হ'ব ওলাইছে, 2026ত নেশ্যন ৱাইড গোটেই ভাৰতবৰ্ষত ডিলিমিটেশ্যন হ'ব, ৰাজ্যসভাৰ সংখ্যা বাঢ়িব, লোকসংখ্যা হ'বৰ সংখ্যা বাঢ়িব, বিধানসভাৰ সংখ্যা বাঢ়িব। যদি অসমত 2024ত কৰি 26ত কৰা নাযায়, 26ত যদি নুই কৰা যায়, তেতিয়াহ'লে 26ত য'ত লোকসভা সংখ্যা বাঢ়িব, ৰাজ্যসভা বাঢ়িব, বিধানসভা বাঢ়িব, সেই সময়ত যিটো সমষ্টি ৱাইজ এলোকেশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আহে সেইটো অসমে বঞ্চিত হ'ব। আমি দেখিছোঁ লাষ্ট যিটো ডিলিমিটেশ্যন 1976ত অসমত হৈছিল অন দ্য বেচিছ অফ 1971 চেঞ্চাছ, 1971 চেঞ্চাছৰ ওপৰত বেছ কৰি হৈছে। তো 52 বছৰ পিছত আমাৰ ডিলিমিটেশ্যন হ'ব ওলাইছে। এই 52 বছৰ পিছত অসমৰ ডিলিমিটেশ্যন হৈছে। এতিয়া 24ত যদি সমষ্টিৰ সংখ্যা নাবাঢ়ে আৰু যদি 50 বছৰ পিছত আৰু এবাৰ পাতিব লগা হয়, তেতিয়াহ'লে এটা এটা সমষ্টিৰ সংখ্যা কিমান হ'ব? এই গোটেই অংকটোৱে আমি দেখিছোঁ যে খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষা নহয়, গোটেই অসমীয়া জাতিটোক ঠগোৱাৰ এটা পৰিকল্পনা এই বিজেপি আৰ এছ এছে কৰি আছে। যিটো বিজেপি আৰু আৰ এছ এছে যিটো কৰিছে, এইটো সম্পূৰ্ণৰূপে পলিটিকেলি মটিভেটেড, ৰাজনৈতিকভাৱে ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত, আৰু এইটো বিজেপিৰ ডিক্টেশ্যন, আৰ এছ এছৰ ডিক্টেশ্যন মতে হৈছে, যিটোৰ জৰিয়তে গোটেই অসমটোক আকৌ কেনেকৈ মেৰু বিভাজন কৰিব পাৰি, হিন্দু মুছলিম কৰিব পাৰি নেকি, তাৰ এটা আখৰা চলোৱা হৈছে। অকল এইখিনিয়ে নহয়, আজি আমি আপুনি লক্ষ্য কৰোঁ 1952ত কোকৰাঝাৰটো এছ টি সমষ্টি ঘোষণা কৰা হৈছে। তো চোন, লাষ্ট 75 ইয়াৰ্ছ, 80 ইয়াৰ্ছৰ পৰা এটা সমষ্টি এছ টি হৈ আছে, আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টি। কোকৰাঝাৰ লোকসভা সমষ্টিত 29% 30% আমাৰ ট্ৰাইবেল মানুহ, ৰিমেইনিং 71% মানুহ নন ট্ৰাইবেল। তো 71% মানুহৰ এক্সপাইৰেশ্যন কেতিয়া ফুলফিল হ'ব? এতিয়া ইমান বছৰ পিছতো যদি সেই একেই ৰখা হয় আৰু যদি 24ত কৰি 26ত যদি নালিফাই কৰা হয়, তেতিয়াহ'লে আৰু এনাদাৰ 25 ইয়াৰ্ছ, 30 ইয়াৰ্ছ অৰ 50 ইয়াৰ্ছ মে বি এক্সটেণ্ডেড। তেতিয়াহ'লে এইটো কি 150 বছৰ মানে আমাৰ একেটা অৱস্থাই থাকিব নেকি, ডিফু বা কোকৰাঝাৰ এইবিলাক? তো আমাৰ কথাটো অতি স্পষ্ট যে মধ্যৱৰ্তীকালীন, অন্তৰ্বৰ্তীকালীন যিটো 24ৰ যিটো ডিলিমিটেশ্যন আমি বিৰোধ কৰিছোঁ, অসমৰ 11টা ৰাজনৈতিক দলে বিৰোধ কৰিছে, আৰু এই বিৰোধ কৰাৰ মূল কাৰণটো হ'ল 26ৰ আমি নেশ্যন ৱাইড একেলগে কৰিব লাগে, আৰু অসমে উপযুক্ত ৰিপ্ৰেজেণ্টেশ্যন আৰু সেই হিচাপত এলোকেশ্যনটো, ফাণ্ড এলোকেশ্যনটো পাব লাগে, বাজেট এলোকেশ্যনটো পাব লাগে। এতিয়া আমাৰ কথাটো হ'ল যে যিটো ষ্টাইলত কৰিছে, আমি দেখিছোঁ ধুবুৰী লোকসভা সমষ্টি চেঙালৈকে আহিছে, আমি দেখিছোঁ গোৱালপাৰা পশ্চিম এছ টি কৰি গুৱাহাটীৰ লগত দিয়া হৈছে, মাজত পূবটো আকৌ ধুবুৰীৰ লগত দিয়া হৈছে, কেনেকৈ কি এংগেলত কৰিছে? য'ত কোৱা আছে ডিষ্ট্ৰিক্ট যিবিলাক অৰ্গেনাইজেশ্যন তাত বিভাগ কৰিব নোৱাৰিব, থানা অঞ্চল বিভাগ কৰিব নোৱাৰিব, ব্লক ডেভেলপমেণ্ট অঞ্চল বিভাগ কৰিব নোৱাৰিব, গাঁও পঞ্চায়ত এনি ইউনিট এইটো বিভাজন কৰিব নোৱাৰিব। কিন্তু আমি দেখিছোঁ যে এটা জিপিৰে কেইবাটাও ৱাৰ্ড ইফালে, কেইবাটাও ৱাৰ্ড সিফালে, এটা ব্লকৰ 2-3 ভাগ, এটা থানা অঞ্চল 2-3 ভাগ, এটা সমষ্টি 3-4 ভাগ, মানে ছেটেলাইট টাইপৰ যিটো সিষ্টেম কৰিছে, এই সিষ্টেমটোৱে কিন্তু ডিলিমিটেশ্যন নহয়। আল্টিমেটলি এই ডিলিমিটেশ্যন প্ৰক্ৰিয়া আমি স্পষ্টভাৱে দেখিছোঁ যে ইটছ এ ভায়োলেশ্যন অফ দ্য পিপলছ ৰিপ্ৰেজেণ্টেশ্যন এক্ট 1950, সম্পূৰ্ণৰূপে যিটো পিপল ৰিপ্ৰেজেণ্টেশ্যন এক্ট 1950 ভায়োলেশ্যন হৈছে, আৰু সংবিধানৰ আমি দেখিছোঁ সংবিধানৰ যিটো ৰিজাৰ্ভেশ্যন পলিচি, ৰিজাৰ্ভেশ্যনৰ ওপৰত যিটো সংবিধানৰ বক্তব্য, সেইটো সম্পূৰ্ণৰূপে অপোজ কৰা হৈছে, কাৰণ এছ টি সমষ্টিখিনি বদলোৱা হোৱা নাই। আমি দেখিছোঁ পপুলেশ্যন পেটাৰ্ণ 2000, আমাৰ যিটো ডিলিমিটেশ্যন হৈছে এইটো 2001 চনৰ চেঞ্চাছ লোৱা হৈছে, হোৱাই নট 2011, 2011ৰ চেঞ্চাছ মাজত বাদ দি থৈ একৰটো কিয় লোৱা হ'ল? জম্মু কাশ্মীৰত যদি 2011 চনৰ চেঞ্চাছ মতে ল'ব পাৰে ডিলিমিটেশ্যনত যোৱাকালি পৰহি কৰিলে, আৰু আমাৰ অসমত কিয় এইটো 2001 চনৰ ল'ব? তো আমি দেখিছোঁ গোটেইখিনি ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণীত, আমি এইটোৰ প্ৰতি ৰিচাৰ্চ চলি আছে, আমাৰ মানে আমি পূৰা ষ্টাডি কৰি আছোঁ। আমি আমাৰ আজি সন্ধিয়া 7:30 আমাৰ এইটোক লৈ মিটিং আছে, এটা এমাৰ্জেঞ্চি মিটিং আমি ইমিডিয়েট মাতিছোঁ, সেই মিটিঙত এইবিলাক লৈ বৃত্তান্ত আলোচনা হ'ব। আলোচনা হোৱাৰ পিছত দলে কি সিদ্ধান্ত লয়, আমাৰ এটা স্পষ্ট ধাৰণা যিটো দেখিছোঁ সংবিধানৰ যিখিনি ভায়োলেশ্যন হৈছে, আমি দেখিছোঁ যে ৰিজাৰ্ভেশ্যন যিটো ভায়োলেশ্যন হৈছে, পিপল ৰিপ্ৰেজেণ্টেশ্যন এক্ট 1950 যিটো ভায়োলেশ্যন হৈছে, আৰু আমি দেখিছোঁ যে 2001 চনৰ ওপৰত বেছ কৰি যেতিয়া 2023ত ল'ব
এই 30 বছর পিছত আকৌ নতুনকে লব এই গোটেইখিনি ভায়োলেশনৰ এগেইনষ্টত আলটিমেটলি উইল নক দ্য ডোর অফ দ্য সুপ্রিম কোর্ট আর হাইকোর্ট আমি এইটো সুপ্রিম কোর্ট আর হাইকোর্টত যাম এনেকুৱা সিদ্ধান্ত লওয়া আছে।